নমস্কাৰ আপুনি চাই আছে ডিবি নিউজ আৰু মুহূৰ্তত দিব লৈছো এটা বিশেষ খবৰ বৰ্তমান সময়ত নৱপ্ৰজন্মই এটা চৰকাৰী চাকৰিৰ বাবে হাবাথুৰি খাই ফুৰে আৰু ঠিক তেনে সময়তে এজন যুৱকে দাঙি ধৰিছে স্বাৱলম্বিতাৰ এক অনন্য নিদৰ্শন এজন শিক্ষিত যুৱকে চৰকাৰী চাকৰি এৰি ষ্ট্ৰবেৰী খেতি কৰি স্বাৱলম্বিতাৰ পথ দাঙি ধৰিছে আৰু এই যুৱকজন হৈছে কলগাছিয়াৰ স্ট্ৰবেৰী খেতি কৰি যুৱ সমাজৰ কাৰণে আদৰ্শ হৈ পৰিছে কলগাছিয়াৰ এজন যুৱক কলগাছিয়াৰ বাংকাভাঙা গাঁৱৰ ইলেক্ট্ৰিয়েল ইঞ্জিনিয়াৰ মফিদুল ইছলাম নামৰ এজন যুৱকে ইঞ্জিনিয়াৰিং পাছ কৰি মফিদুল ইছলামে এটা কোম্পানীত চাকৰি কৰিছিল মহামাৰী কৰোণাৰ বাবে মফিদুল ইছলামে এৰিবলগীয়া হৈছিল কোম্পানীৰ চাকৰি কোম্পানী চাকৰি এৰিবলগীয়া হ'লেও মফিদুল ইছলামে হতাশ নহৈ মনোনিৱেশ কৰে নাৰ্চাৰীৰ লগতে অন্যান্য খেতিত বিগত কিছুদিনৰ পৰা মফিদুল ইছলামে গতানুগতিক খেতিৰ পৰিৱৰ্তে ষ্ট্ৰবেৰী খেতি কৰিবলৈ লয় মুম্বাই পুণে আদি ঠাইৰ পৰা ষ্ট্ৰবেৰী পুলি আনি খেতি কৰে মফিদুল ইছলামে এবিঘাত 3-4 লক্ষাধিক টকা উপাৰ্জন হয় বুলি জানিবলৈ দিয়ে ইঞ্জিনিয়াৰিং খেতিয়ক মফিদুল ইছলামে মোৰ ষ্ট্ৰবেৰী খেতি কৰাৰ ধাৰণাটো আহিল পোনপ্ৰথমতে মই যেতিয়া মোৰ ডিগ্ৰী কমপ্লিট হ'ল মই ব্যক্তিগত কোম্পানীত কাম কৰি আছিলোঁ টেলিকমত কাম কৰি আছিলোঁ তেতিয়া টেলিকমত কাম কৰিলোঁ 1.5 বছৰমান কাম কৰাৰ পিছত কৰোণা মহামাৰী আহিল কৰোণা মহামাৰীৰ পিছত মই ঘৰত বহিব লগা হ'ল তেতিয়া এনেকুৱা লাগিলে মই কিবা নিজাকে কিবা এটা কৰোঁ মানে বিজনেছ হওক বা কিবা হওক তেতিয়া মোৰ মানে কি সেইবোৰ ভাবি থকাৰ মাজতে মই লগৰ বন্ধু এজনৰ ঘৰত চালোঁ কেইটামান পুলি আছে তাতে ফল লাগিছে ষ্ট্ৰবেৰী ফলটো লাগিছে তেতিয়া মই ভাবিলোঁ এইটো বস্তু আমি খেতিত কৰিলেও চাগে ভাল এটা ৰিজাল্ট পাম গতিকে তেতিয়া মই ভাবি যোৱাবাৰ ফাৰ্ষ্ট টাইমৰ কাৰণে কৰিছিলোঁ 1,500 পুলি লগাইছিলোঁ ভাল এটা মানে ইনকাম এটা আহিছিল সেইটোৰ পৰা মই আৰু এইবাৰ সেইকাৰণে মই 1 বিঘা কৰিলোঁ 1 বিঘাটো মোৰ এতিয়া বিক্ৰী হৈ আছে এতিয়া মানে সম্পূৰ্ণ মানে এটা হেৰি কৰা নাই কিন্তু মানে লাভদায়ক হ'ম আৰু তেনেকুৱা এটা আশা আছে ইয়াৰ আগত কি কৰিছিল আপুনি মই ইয়াৰ আগতে মানে ব্যক্তিগত কোম্পানীত জব কৰিছিলোঁ কৰাৰ পিছত সেয়ে আৰু মানে কি কিবা নতুনত্ব আৰু ইউনিক বস্তু কৰিব লাগে মানুহৰ মাজত লৈ আহিব লাগে যুৱ প্ৰজন্ম হওক বা আমাৰ যোনবোৰ ট্ৰেডিশ্যনেল ফাৰ্মাৰ হওক সিহঁতৰ মাজত কিবা এটা নতুনত্ব দিব লাগে সেয়ে ভাবি মই মানে এইবোৰ বস্তু মানে সম্পূৰ্ণ মানে মই ইউটিউব নেটত গুগলত চাৰ্চ কৰি মোৰ এইবোৰ বস্তু জানি শুনি তাৰপিছত খেতি কৰাৰ প্ৰচেছবোৰ ইউটিউবত চাই মই খেতিটো কৰিলোঁ মানে ষ্ট্ৰবেৰী খেতিটো কৰিলোঁ যুৱ প্ৰজন্মক কি আহ্বান জনাব যুৱ প্ৰজন্মক মই এইটোৱে আহ্বান জনাম আপোনালোকে ভাল কিবা ইন'ভেটিভ আৰু ইউনিকনেছ লৈ যিকোনো কাম বিজনেছ হওক বা নিজাকে কিবা হওক মানে কৰক যোনটো কামত আপোনালোকৰ এনেকুৱা লাগে যে এইটো ফিউচাৰত কিবা ভাল এটা মানে প্ৰফিটেবল হ'ব তেনেকুৱা মানে ভাবি আপোনালোকে যদি ষ্ট্ৰবেৰী কৰিব খোজে মই আপোনালোকক সহায় কৰিম আপোনালোকে যিকোনো মানে ইনফৰ্মেশ্যন ৰিলেটেড মানে আপোনালোকক লাগিলে মই জনাব পাৰিম পুলিৰ বিষয়ে হওক মাটিৰ বিষয়ে হওক মানে ফলটোৰ বিষয়ে হওক গতিকে মই ভাবিম যুৱ প্ৰজন্মই আগুৱাই আহিব লাগে কেৱল চাকৰিৰ পিছত দৌৰি থাকিলেই নহ'ব বৰ্তমান কিমাননো চাকৰি আছে গতিকে নিজাকে কিবা কৰক সেইটোৱে ভাবোঁ ক'ত ক'ত যায় আপোনালোকৰ মালখিনি মালটো বৰ্তমান মোৰ কলগাছিয়া তাৰপিছত বৰপেটা টাউন বৰপেটা ৰোডত যায় আৰু বঙাইগাঁও ছাইডত মানুহে খুজিছে মই দি আছোঁ আৰু দিব লাগিব তেনেকুৱা ষ্ট্ৰবেৰীৰ বাদে আৰু কি কি খেতি কৰে আপুনি মোৰ ষ্ট্ৰবেৰী এইটো হ'ল ছিজনেল বিজনেছ আৰু এটা ফুল টাইম বিজনেছ হ'ল মোৰ নাৰ্চাৰী আছে বৰপেটা টাউনৰ কাষতে গতিকে সেইটো মোৰ ফুল টাইম বিজনেছ গতিকে মই দুটাতে কাম কৰি আছোঁ আৰু আৰু মই ভাবিছোঁ ড্ৰেগনৰ খেতি কৰিম 2-3 বিঘামান তাৰ কাৰণে এটা মই মানে ধাৰণা এটা লৈ আছোঁ আৰু কেনেকুৱা কি বাজেট লাগিব তাৰ বিষয়ে মই ভালকৈ মানে কেলকুলেশ্যন কৰি আছোঁ গতিকে মোৰ খেতি এইটো ষ্ট্ৰবেৰী খেতিটো ছিজন শেষ হ'লে মই ড্ৰেগনত মানে অলপ গুৰুত্ব দিম বুলি ভাবিছোঁ ষ্ট্ৰবেৰী খেতি কৰি স্বাৱলম্বিতাৰ নিদৰ্শন দাঙি ধৰা কলগাছিয়াৰ বাংকাভাঙাৰ উচ্চ শিক্ষিত যুৱক মফিদুল ইছলাম এতিয়া সকলোৱে আদৰ্শস্বৰূপ হৈ পৰিছে